हाय मैं किशोर कुमार पाठक और आपको स्वागत जानसो मोर यूट्यूब चेनेल रंगमन एंटरटेनमेंट और आज विशेष एक जगाले ना जाऊँ आज मैं मोर बहुत दिन आगते किना एटा एक्शन कैमेरा और एक्शन कैमेरा तो बहुत दिन यूज करा ना आज ऊल्सो चाँ तार फुटेज खि के और जो फुटेज जो भल है आपको मैं गाड़ी गई आस जो फुटेज भल है तं आगर किसान अपना मानने किसान मटोबूलक पा ये एक्शन कैमेरा दिए और जो बेहद है फुटेज बेहद है तं मैं बेलेग एट एक्शन कैमेरा किम तार पास मैं मोटर ब्लॉगिंग आरम्भ करम जो कने मोटर ब्लॉगिंग विचार तलब कमेन्ट कर बोलोक आज चाँ फुटेज तो कैनकवा है और पारे किसान बेलेग एट दृश्य देखाम बोलोक तो बोलोक आपनाक आज ये भिडिओ तो देखा कि देख पार फुटेज तो जी भाई बेहद हम बेहद हुआ ना ठीक आसे कि केमेरा तो प्रब्लेम दी अलग बहुत पुराना जीतु आपनक देखा बोलो यार मैं इतना भॉइस डब कर कारण यार भॉइस क्वालिटी मैं रेकर्ड कर बहुत बेहद ऊलाले भॉइस हेलमेट ला ना जीतु स्कूटर जकरणीत मत तो बेहसे और आज गई अकान टेस्ट कैमेरा तो और गरम पानी नतुन टिकेट सिस्टेम कर प्रसेस आपको देखा कि टिकेटर दाम कि के सब देखा बोलोक भिडिओ तो चाय देखो पाल गरम पानी रिजार्वर मजदूर सोमाई बोलोक चायक रिजार्वर मजर दृश्य रास्ता बहुत बेहद एकदम धूलि गोटे गात धूलि धूलि हो गल यू रास्ता भले आया बहुत बेहद हो गए रास्ता तो नम्बर हाबी स्टार्ट करलो आम गई आसा आज चेकिंग बहि से बोलोक आगले चाँ कि पा कि देखा पारो तात गई तो देखामे गरम पानी खन एतिया बोलक भिडिओ तो चाय थाक पाल गरम पानी पुखुर पार पाल इतना स्कूटी राखी थोड़ा इतना और इतना आम भर जा भर कि देख पार
আগতকৈ বহুত চফাকৈ ৰাখিছে, এতিয়া ধুনীয়া একদম পৰিৱেশ হৈ আছে, নতুনকৈ কালাৰো কৰিছে। আৰু এয়াই আমাৰ গৰম পানী, ৱেলকাম টু গৰম পানী। আৰু ইয়াত এইটো নতুন এটা ঘৰ বনাইছে ইয়াত। নমস্কাৰ বন্ধুসকল, আৰু আজি আপোনালোকক মই লৈ আহিছোঁ গৰম পানীলৈ। গৰম পানীত আগতে আপোনালোকে আহিছিলে, ফুৰিছিলে, কিন্তু এতিয়াৰ পৰা আপোনালোকে কাটিব লাগিব টিকেট। হয়, আপোনালোকে আজি এতিয়াৰ পৰা কাটিব লাগিব টিকেট, তাৰপিছতহে আপোনালোকে ইয়াৰ ভিতৰত সোমাব পাৰিব। আপোনালোকক টিকেটৰ মূল্য কিমান হ'ব মই আপোনালোকক স্ক্ৰীনত দেখাই দিছোঁ, আপোনালোকে চাব পাৰিব। আৰু নেক্সট ফুটেজটো আপোনালোকে চাওক ইয়াৰ কিছুমান দৃশ্য। আমাৰ এই টিকেট কাউণ্টাৰৰ ইনচাৰ্জজনৰ লগত আপোনালোকক কথা পতাই দিছোঁ। দাদা, ইয়াত কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে এই টিকেট? মই এইটো 23 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে, 23-10-2010 পিছত এদিনাই ষ্টাৰ্ট হৈছে। অঁ, আৰু ইয়াত আগৰ নিচিনা মানুহ হৈছে? আগৰ নিচিনা নাই, এতিয়া লকডাউনৰ কাৰণে বহুত কমি গৈছে মানুহ। হ'ব, লকডাউনৰ কাৰণে যিহেতু মানুহবিলাক ওলাব পৰা নাই, হ'লেও এতিয়া দেখিছোঁ কিছুমান মানুহ আহিছে, ফুৰিব আহিছে। আপোনালোকে চাই থাকক, আৰু ইয়াৰ কিছুমান ভিতৰৰ পৰা মই কেইটামান দৃশ্য দেখাম আপোনালোকক। এয়া মই টিকেট লৈ লৈছোঁ, আৰু আপোনালোকেও এইদৰে টিকেট এখন ল'ব লাগিব, তাৰপিছত আপোনালোকে ভিতৰলৈ যাব পাৰিব। বলকচোন ভিতৰলৈ যাওঁ। ভিজিটিং আৱাৰ্ছ ইয়াত দিয়া আছে ৰাতিপুৱা 8টাৰ পৰা গধূলি 4টা বজালৈকে। বলক ভিতৰলৈ যাওঁ। এখন এখন দুখন আছে ইয়াত, লোহাৰ দলং আছে, আপোনালোকক মই দেখাইছোঁ। মাজত পকা দলং আৰু দুটা ছাইডে লোহাৰ দলং আছে। এইখন হ'ল গৰম পানী নদী, আৰু এই ৰাস্তাটো আপোনালোকক আগৰ ভিডিঅ'ত কোৱাৰ দৰেই এটা, এইটোৱে মেইন হাইৱে আছিলে। এইফালেদি আগত আমাৰ গাড়ী অহা যোৱা কৰিছিলে, এইফালে আগত গৈ আপোনালোকে যিটো প্ৰথম দেখিছে সেই ৰাস্তাটোত ওলাব, তাৰ পৰা ইয়াত জইন হৈছিল। এইটো পুখুৰী হয়, যিটো গৰম পানী পুখুৰী বিখ্যাত, সেই পুখুৰীটো এইটোৱে হয়। আৰু এইফালে আপোনালোকৰ পাৰ্ক আছে, ইয়াতো আপোনালোকে বহিব পাৰিব, আহি ৰিলেক্স হ'ব পাৰিব। এইফালে এটা জিৰণি চৰা আছে, তাত বহিব পাৰিব। সৰু ল'ৰা ছোৱালীৰ কাৰণে খেলাৰ যোগাৰ আছে ইয়াত। এইটোৱে হ'ল আপোনালোকৰ গৰম পানী পুখুৰী, ইয়াত গৰম পানী যি উহ আছে ইয়াতে আছে। সেয়া দেখিছে আপোনালোকে বকবকনি, আপোনালোকে দেখিব পাইছে তাতো আছে, গোটেইখিনি বকবকনি আছে। তাৰপিছতে এখন আছে ইয়াত ওলোমা দলং, এইখনে হ'ল ওলোমা দলং গৰম পানী। আগৰ পৰাই আছিলে, কিন্তু মাজতে এই দলংখন ভাঙি পৰিছিলে বিশেষ কাৰণত, কোনো ক'ব নোৱাৰে, পুৰণাও হৈছিলে, সেইটো কাৰণে ভাঙি পৰিছিলে। আৰু এতিয়া ৰিপেয়াৰিং কৰি ধুনীয়াকৈ নতুনকৈ বনাইছে। আপোনালোকক এবাৰ দলঙৰ পৰা মই কেইটামান দৃশ্য দেখাম, মানুহখিনিয়ে গৈ লওক, তাৰপিছত আপোনালোকক মই জোলনা দলঙৰ পৰা কিছুমান দৃশ্য দেখাই আছোঁ। এইফালে হাবি আছে, এইফালে ক'ত যায় নাজানো। এই দলংখনৰ, জোলনা দলংখনৰ তলতে আছে গৰম পানী নদী, এইটোৱে হ'ল গৰম পানী নদী। আপোনালোকক এতিয়া মই জোলনা দলংখনৰ ওপৰলৈ লৈ গৈ আছোঁ। এয়া মই উঠিলোঁ জোলনা দলঙত,
আপনাকে ইয়াত উঠিলে ফিল কৰিব পাৰিব কপনি এটা গোটেই দলংখন কপি আছে যিহেতু এই ৰোডকেইডালতে ওলমি আছে এতিয়া মই আহি আহি দলংখনৰ মাছ পালোহি আগত যিটো ফিল আছিলে যিটো প্ৰথম প্ৰথম যেতিয়া দলংখন আছিলে তেতিয়া যিটো লৰে সেই ফিলটো এতিয়া নাই আৰু এইফালে ৰাস্তা আছে ৰাস্তাটো ফালে নাযাওঁ বাৰু বেছি তো এইখিনি দেখালোঁ আজি আৰু হবি বেলেগ দেখাবলৈতো নাই আৰু যদি বেছিকৈ চাব মন আছে তো মোৰ আগৰ ভিডিঅ'টো চাওকগৈ যাওঁ আগৰ ভিডিঅ' চাব পাৰিব আৰু বলক ভিডিঅ'টো এণ্ড কৰি দিওঁ নেকি যাব ওলাইছোঁ এতিয়া আপোনাকে আহিব ইয়াতে আপোনাকে ফটো চটো মাৰিব পাৰিব ধুনীয়াকৈ ঘূৰিব পাৰিব বহিব জেগা আছে আৰু যিটো বিখ্যাত আমাৰ গৰমপানী পুখুৰী সেইটো চাব পাৰিব তো ভিডিঅ'টো আগনবঢ়াওঁ যদি ভিডিঅ'টো লাইক ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু বাই বাই ভিডিঅ'টো এণ্ড কৰিম বুলি ভাবিছিলোঁ কিন্তু দৃশ্য এটা দেখিলোঁ এণ্ড কৰিব নোৱাৰিলোঁ আপোনালোকে সেই দৃশ্যটো দেখাই দিছোঁ হাই গাইছ ভিডিঅ'টো এইখিনিতেহে সমাপ্ত কৰিলোঁ আজি আৰু একো নেদেখাওঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব প্লিজ শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু চাইডত থকা ঘণ্টি বটনটো টিপি দিব থেংক ইউ